মহারাজৰ জয় হোক। জয় হোক। দৈত্যৰাজ, এই প্ৰহ্লাদক নানা শাস্তি আমি প্ৰদান কৰিলো। মহাৰাজ, হস্তিৰ দ্বাৰাই গছকালো, প্ৰকাণ্ড সৰ্পৰ দ্বাৰাই দংশন কৰালো, আমাৰ তীক্ষ্ণ অস্ত্ৰৰ দ্বাৰাইও ইয়াক হত্যা কৰিব নোৱাৰিলো। গতিকে এই বালক সামান্য বালক নহয় মহাৰাজ, সামান্য বালক নহয় মহাৰাজ। গতিকে আমাক বিদায় দিয়ক দৈত্যৰাজ। সত্য কৰি প্ৰহ্লাদ, কোনে তোক বাৰে বাৰে উদ্ধাৰ কৰিছে মহাসংকটৰ পৰা? পিতা, মইতো কোনো সংকটত পৰা নাই। সংকটত পৰিছা তুমি। এতিয়াও শ্ৰীহৰিৰ ওচৰত একান্ত মনেৰে শৰণ লোৱা, তেওঁ তোমাক এতিয়াও ক্ষমা কৰিব। নিজৰ সন্তান বুলি অপত্য স্নেহত বহুত সহ্য কৰিছো, আৰু কিন্তু নকৰি প্ৰহ্লাদ, নকৰিবি উচ্চাৰণ সেই পাষণ্ড হৰি নাম। ঘিণ কৰ তাক লৈ। পিতা, শ্ৰীহৰিক ঘৃণা কৰিব নাপায়। তেওঁৰ মংগলময়, তেওঁৰ কৰোণাময়, তেওঁৰ অপাৰ কৰোণা। ফুলৰ কণ্টক কাল তোৰ চাপিছে অচাৰ। এইবাৰ তই নাপাবি নিস্তাৰ মোৰ হাতৰ পৰা। তোমাৰ কাৰ্য তুমি কৰি যোৱা, শ্ৰীহৰিয়ে মোক নিশ্চয় ৰক্ষা কৰিব। তোক হৰিয়ে ৰক্ষা কৰিব। হয় পিতা। হৰিয়ে ৰক্ষা কৰিব। তই যদি দেখিছ তোক সেই হৰিক, দেখুৱাই ক'ত আছে, ক'ত আছে তোৰ সেই হৰিবকে দেখুৱাই। সমস্ত জগততেই ব্যাপী আছে প্ৰভু চক্ৰপাণি। যেনেই চাওঁ তেনিয়েই দেখো হৰি মই। হৌৱা চোৱা পিতা, যেনিয়েই চাওঁ তেনিয়েই দেখো হৰি মই। হৌৱা চোৱা পিতা, যেনিয়েই চাওঁ তেনিয়েই দেখো হৰি মই। হৌৱা চোৱা পিতা, যেনিয়েই চাওঁ তেনিয়েই দেখো। মইতো চতুৰ্দিশে চাইছো, মই কিয় দেখা নাই তোৰ সেই হৰিক? দেখিবা পিতা, নিশ্চয় দেখিবা। শুদ্ধ মনে, শুদ্ধ চিত্তে চিন্তা কৰাচোন নাৰায়ণক, দয়াময় দিব ধৰিখ। এনে বুৰৰ্থহীন চলহী কথাতে হ'ল আৰু মই নাযাওঁ কদাপি। তই যদি সঁচাকৈ দেখিছ তোৰ হৰিক, দেখুৱাই চূৰ্ণাকৃত কৰি খেল চতুৰ হৰিক। অত্ৰিসন্তাৰ মই লওঁ প্ৰতিশোধ। পিতা, মই অসত্য কথা কোৱা নাই। হৌৱা চোৱা পিতা, স্ফটিকৰ স্তম্ভতেই শ্ৰীহৰি আছে মোৰ ফালৈ চাই। প্ৰহ্লাদ, সঠিক স্তম্ভৰ মাজত ৰৈ আছে ভাতৃসন্তাবোৰ দেৱনাৰায়ণ। হয় পিতা। সঠিক স্তম্ভৰ মাজতে ৰৈ আছে ভাতৃসন্তা দেৱনাৰায়ণ। প্ৰহ্লাদ, চূৰ্ণাকৃত কৰি হওক সঠিক স্তম্ভ, লওঁ মই তাৰে প্ৰত্যক্ষ প্ৰমাণ। পিতা, নাৰায়ণ, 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 নাৰায়ণ।
মাজে নরসিংহ পরিত্রাণ করে মাঝি প্রিয় ভক্ত বৈষ্ণব প্রহ্লাদ মূর্খ এটিও নিশি দিলি অভিমানী মরণ রাখ মুহূর্ত তোর হনিলবি এটি কথা বল দিবাকাল দিবাকাল নহে তো নহে রাত্রিকাল মহের নহে তো নহে নহে ভিতর মুখে জল মুখে স্থল স্বর্গ মধ্য কিংবা মুখে পাতাল মুখে শয়নে মুখে সপনে কিংবা গভীর নিদ্রা নখময় গছৰ পক্ষী কিংবা মনৰ পশু নহময় যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ কিংবা পাতালৰ মহাভুজংগ নহময় দেৱতা কিংবা নৰ পৃথিৱীৰ মুখে অস্ত্র মুখে শস্ত্র নখেলে বিতাড়িত পক্ষ পরিত্রাণ করিব বৈষ্ণব প্রহ্লাদক হন হন মূর্খ এই সন্মুখ নরসিংহ রূপে
তারি আমি দেব নারায়ণ। ভাতৃহন্তা অতদিনে তোকেই বিচারবই চতুর্দিশে কৰিছি চলাত আইছো যেতি সন্মুখত নেম কদাপি তোক মই লম মই ভাতৃহন্তাৰ যোগ্য প্ৰতিফল দে যুদ্ধ প্রভু দুষ্ট আমি তোমার ভক্তি কোয়া কোয়া এবে কিবর করিম প্রদান প্রভু তজু পাবে মাগুয়ে কো বড় তুমি প্রভু জগতরি সর তোমাক নিন্দিলে পিতৃ মোর হিজিলে পাতে কম
বৈষ্ণৱ তুমি পুত্ৰ হিৰণ্যৰ একৈশ পুৰুষ তুমি কৰিলা উদ্ধাৰ প্ৰহ্লাদ প্রভু যি স্থানত থাকে আমাৰ প্ৰিয় ভক্ত উদাৰ চৰিত্ৰ সেই স্থানত থকা গীত পতংগও হয় শুদ্ধ ভকতৰ একান্ত ভক্তি প্ৰহ্লাদ প্রভু তোমাৰ যশস্যাৱলী চিৰদিন থাকিব ধৰা তোমাৰ আমাৰ কথা ভৱিষ্যতে শুনে যিটো নৰে সিও পাব মুক্তি অনায়াসে তোমাৰ আমাৰ কথা ভৱিষ্যতে শুনে যিটো নৰে সিও পাব মুক্তি অনায়াসে জয় সিংহ